ইমান খৰখেদাকে কৰি এনেকুৱা এটা ধাৰণা দিব বিচৰা হৈছে যে খিলঞ্জীয়া সুৰক্ষিত, খিলঞ্জীয়াই আৰু একো চিন্তা কৰিব নালাগে, কাম কাজ কৰিব নালাগে, ক'তো কোনো ধৰণৰ আইন প্ৰণয়নৰ প্ৰয়োজন নাই, কাৰণ সমষ্টি পুনৰ নিৰ্ধাৰণৰ জৰিয়তে সকলো খিলঞ্জীয়াৰ ভাষা সাহিত্য সংস্কৃতি অস্তিত্ব সকলো এতিয়া সুৰক্ষিত। এইটো বাৰু কেতিয়াবা সম্ভৱ হয় জানো? যিসকলে দাবী কৰিছে খিলঞ্জীয়াৰ ভৱিষ্যত সুৰক্ষিত, তেওঁলোককে সুধিছোঁ, ঐতিহাসিক শিৱসাগৰ জিলাৰ আৰু ৰাজ্যখনৰ এটা অন্যতম গুৰুত্বপূৰ্ণ সমষ্টি আমগুৰি আজি বিলুপ্ত হৈ গ'ল, কাৰণ কি? ইয়াৰ ৰাজনৈতিক অভিসন্ধি ইয়াতো খিলঞ্জীয়াৰ দখলতে আছিল, ইয়াততো কোনো বাংলাদেশীৰ দ্বাৰা দখলত নাছিল সমষ্টিটো, ভোটাৰ কওক নেতা কওক সকলোতো খিলঞ্জীয়া মানুহৰ দখলতে আছিল। তেনেস্থলত আজি আমগুৰি সমষ্টিৰ অস্তিত্ব নোহোৱা কৰি দিয়া হয়। তেওঁলোকে কয় যে কংগ্ৰেছৰ শাসনত নামনি অসমত আসন বঢ়াব বিচৰা হৈছিল, আমি সেইটো হ'ব নিদিলোঁ। বৰ ভাল কথা, তেওঁলোকে পাহৰি গ'লেও সময় বৰ নিষ্ঠুৰ। 2001 চনৰ যিখন ভোটাৰ তালিকাৰে 2007 চনত সমষ্টি পুনৰ নিৰ্ধাৰণ আয়োগৰ অধীনত সমষ্টি পুনৰ নিৰ্ধাৰণৰ পৰিকল্পনা আৰম্ভ কৰা হৈছিল বা প্ৰস্তুতি চলোৱা হৈছিল, তেতিয়া অসমৰ জাতীয় সংগঠন বিজেপি দল সকলোৱে বিৰোধ কৰি ক'লে যে এতিয়া সমষ্টি পুনৰ নিৰ্ধাৰণ যুক্তিসংগত নহয় আৰু আমি নামানো, কাৰণ যিখন ভোটাৰ তালিকাৰ আধাৰত হ'ব বোলে যে সেইখন ভোটাৰ তালিকা বিদেশীযুক্ত ভোটাৰ তালিকা আৰু NRC প্ৰস্তুত নোহোৱাকে সমষ্টি পুনৰ নিৰ্ধাৰণ হ'লে খিলঞ্জীয়াৰ ভৱিষ্যত সুৰক্ষিত নহ'ব। এতিয়া দুইটাৰ এটাওতো কিবা পৰিৱৰ্তন হ'ল জানো? আজি 2023 চনত যিখন খচৰা ওলোৱা হৈছে সেইখন 2001 ভোটাৰ তালিকাৰ আধাৰত, তেতিয়া বিদেশী বুলি গ্ৰহণ নকৰিলা, এতিয়া কেনেকৈ সেইখন ভোটাৰ তালিকাখন যোৱা 20 বছৰে বিদেশীবোৰ স্বদেশী হৈ গ'ল যে সেইটো তেওঁলোকে ঘোষণা কৰি দিয়ক। অন্যহাতেদি 1,650 কোটি টকা খৰচ কৰি এই যে এখন NRC প্ৰস্তুতকৰণ কৰা হ'ল, 19 লাখ মানুহৰ নাম বাদ পৰিল, মুখ্যমন্ত্ৰীয়ে হিন্দু হিন্দুকে থাকে, তাৰে যে 13 লাখ হিন্দু বাংলা ভাষী মানুহ, তেওঁলোকৰ কথাটো কি হ'ব? তাৰোতো একো সিদ্ধান্ত নহ'ল। তেনেস্থলত কেৱল সমষ্টিৰ চাৰিশী বা সাল সলনি কৰিলেই খিলঞ্জীয়াৰ ভৱিষ্যত সুৰক্ষিত হ'ব, এটা অবান্তৰ ধাৰণা কিয় দি থকা হৈছে যে মুছলমানেই ইয়াত মুখ্যমন্ত্ৰী হ'ব, মুছলমান বিধায়ক হ'ব? কেনেকৈ সম্ভৱ? মুছলমানৰ জনসংখ্যা কিমান শতাংশ? আৰু অসমত আজিলৈকে আজিৰ দিনটোলৈকে প্ৰত্যেকটো বিধানসভা নিৰ্বাচনৰ ফলাফল আমি বিশ্লেষণ কৰিলে দেখা পাওঁ যে কিমানটা আসনৰ পৰা মুছলমান বিধায়ক জয়যুক্ত হয়, সেইটোতো চলিছে। আটাইতকৈ ডাঙৰ কথা উজনি অসমত যোৱাকালি আমগুৰিৰ মানুহে, যোৱাকালি মই দিচাংমুখৰ ফালে গৈছিলোঁ, জনগোষ্ঠীয় মানুহবোৰৰ মনবোৰ উতলি আছে, তেওঁলোকে বুজি উঠিছে যেইখন চৰকাৰে 6 জনগোষ্ঠীক জনজাতিকৰণৰ প্ৰতিশ্ৰুতি দি কেন্দ্ৰীয় চৰকাৰখনে 9টা বছৰ আৰু ৰাজ্য চৰকাৰখনে 7টা বছৰ পাৰ কৰিলে, কিন্তু আজিলৈকে একো পদক্ষেপ ল'ব নোৱাৰি, এতিয়া কি কৰিছে? আঁফলা দি ফালিছে যাতে আহোমসকল ঐক্যবদ্ধ হৈ থাকিব নোৱাৰে, মৰাণ মটক চুতীয়া এওঁলোক ঐক্যবদ্ধ হৈ থাকিব নোৱাৰে, মিচিংসকল যাতে ক'তো সৰহভাগ 2-1 আসনৰ বাহিৰে বাকীবিলাকত যাতে নিৰ্ণায়ক বা তেওঁলোকে যাতে প্ৰাধান্য পাব নোৱাৰে, এনেই ধৰণেৰেই সমষ্টি পুনৰ নিৰ্ধাৰণৰ এখন খচৰা ওলোৱা, তাৰপিছত সেইখনক আমি খিলঞ্জীয়াৰ ৰক্ষা কবচ বুলি ক'ব পাৰোঁনে? যদি সঁচাকৈ খিলঞ্জীয়াৰ ৰক্ষা, বিহালী সমষ্টিটো
নিশ্চয় তেওঁলোক কৰি প্ৰাক্তন সভাপতিৰ দখলত আছে। এগৰাকী প্ৰাক্তন সভাপতি সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াৰ দখলত আছিলে পূব গুৱাহাটী, এগৰাকী বিজেপিৰ সভাপতি ভৱেশ কলিতা বৰ্তমানৰ গৰাকী তেওঁৰ সমষ্টিৰো নামৰ চোলা সলাই পেলোৱা হ'ল, মেপ সলনি হৈ গ'ল। ৰঞ্জিত দাস ডাঙৰীয়া প্ৰাক্তন সভাপতি তেওঁৰো অস্তিত্ব নোহোৱা হ'ল। কথাটো আকৌ এনেকুৱা হৈছে নেকি বাৰু, ন বিজেপিয়ে প্ৰকৃত বিজেপিসকলক নোহোৱা কৰাৰ অভিযানো চলিল নেকি? সংখ্যালঘুৰ পৰা আৰম্ভ কৰি খিলঞ্জীয়াৰ নিৰাপত্তাৰ নামত এইবোৰ আকৌ কেনেধৰণৰ কথা? বিজেপি দলে দাবী কৰিছিলে যে কংগ্ৰেছে নামনি অসমত আসন বৃদ্ধি কৰিছে, সেইটো কেতিয়াও হ'ব নোৱাৰে, যাৰ ফলত মুছলমানৰ লাভ হ'ব। মুকলিকৈ কয় ভাল এতিয়া কথা বতৰাবিলাক। এতিয়া দেখোন উজনি অসমতে আসন কমিল, এইটো আকৌ কেনেধৰণৰ খিলঞ্জীয়াৰ ৰক্ষা কব? গতিকে এই গোটেই প্ৰস্তুতি পৰিকল্পনাটো যে মুখ্যমন্ত্ৰী ৰাজনৈতিক ভৱিষ্যত নিশ্চিতকৰণৰ অভিযান আছিল, সেইটো মানে নিশ্চিত হৈ গ'ল। নিজৰ মিত্ৰ দলৰ বিধায়ক থকা আমগুৰি, পশ্চিম গুৱাহাটী এইবোৰ সমষ্টি এতিয়া দেখোন চিন্তনীয় হৈ পৰিছে। এটা কথা ঠিক, ৰাইজ কিন্তু ক্ষোভিত হৈছে, কাৰণ বহু সমষ্টি, ধৰক মই এটা উদাহৰণ দিছোঁ, যেনে যোৰহাট সমষ্টিৰ লগত লাগি থকা ৰৰৈয়াৰ পৰা প্ৰায় 1 কিলোমিটাৰ দূৰৰ সেই অঞ্চলটো নি পেলাই তিয়ক সমষ্টিত সংলগ্ন কৰা, এইটো আকৌ কেনেধৰণৰ? তিতাবৰৰ পৰা আনি পেলাই তিয়কৰ লগত সংলগ্ন কৰা হ'ল, এইটো জঁপিয়াই জঁপিয়াই যাবলৈ, তাৰমানে ছেটেলাইট সমষ্টি নেকি এতিয়া সমষ্টিবিলাক? গতিকে এইবিলাক অবান্তৰ যুক্তিৰে অসমৰ মানুহৰ দীৰ্ঘদিনীয়া যিটো এটা মিলাপ্ৰীতিৰে বসবাস কৰা প্ৰক্ৰিয়া আছিল, তাতো এতিয়া এক সংঘাতৰ যেন বীজ ৰোপণ কৰা হ'ল। মানুহৰ মাজত এতিয়া প্ৰচণ্ড ক্ষোভ সৃষ্টি হৈছে যে আমি সকলোবিলাক, আমি ডিলিমিটেশ্যনৰ বিৰোধী নহয়, কিন্তু আমাৰ প্ৰশ্ন হ'ল আমাৰ চৰকাৰখন থকা সময়ত যিবোৰ বিষয়ৰ কাৰণে আমি চৰকাৰখনে বন্ধ ৰাখিলোঁ অসমৰ জনমতক সন্মান কৰি, জনগণৰ জাতীয় সংগঠন কৰি, এতিয়া সেই বিষয়বিলাকৰ নিষ্পত্তি নোহোৱাকৈ এইখন খচৰা বাৰু সমৰ্থন কৰিব পাৰি নেকি?